YouTube चैनल स्माइलेट निहारिका आज आपको मैं एक स्किन केयर प्रोडक्ट लैसो अपना सदे थके एक स्किन केयर प्रोडक्ट क्या लाइन सो आज मैं फाइनली लैसो और से मामा आर्थर हानी मलाई फेस वाश मामा आर्थ एट इंडियन ब्रेंड है আপনালকে হুদি থাকে যে বা এটা ক্রিমি টাইপৰ ফেস ওয়াশ কবছন জি আমাৰ স্কিনৰ ডালনেস আপোনাৰ ড্রাইনেস ফ্লেকিনেস সেখিনি অটৰাত সহায় কৰিব তো এইটো হৈছে হানিমালাই মামা আর্থৰ ফেস ওয়াশ যেটো আপোনাৰ স্কিনৰ জিব আমাৰ ডালনেস ফ্লেকিনেস ড্রাইনেস সেখিনি অটৰাত সহায় কৰিব ক্রিমি টেক্সচাৰ হয় আৰু আপোনালকে জানে হানি আৰু মালাই থকাৰ ওপৰিও কোকোনাট অইল এণ্ড ভিটামিন সি আছে আপোনালকে সকলোৱে গম পায় যে হানি আমাৰ স্কিনৰ কাৰণে কিমান ইম্পৰটেন্ট হয় আৰু হানি আমাৰ স্কিনৰ যিব ড্রাইনেস ইচিনেস সেইবোৰ অটৰাত সহায় কৰিব স্কিনটো আমাৰ নাৰিছ কৰিব আৰু লগতে ইয়াত আছে মালাই মালাই আমাৰ স্কিনটো গ্ল' কৰাত সহায় কৰিব কোকোনাট অইলে আমাৰ স্কিনটো হাইড্ৰেটেড কৰি ৰখাত সহায় কৰে লগতে ইয়াত এণ্টি ফাংগাল এণ্টি ভাইৰেল প্ৰপাৰ্টিজো আছে আমাৰ স্কিনৰ কাৰণে যিখিনি ভাল হয় আৰু লগতে ইয়াত আছে আপোনাৰ ভিটামিন চি আমাৰ স্কিনটো সফট কৰাত সহায় কৰে আৰু স্কিনটো ডিপলি হাইড্ৰেটেড কৰি ৰাখে আৰু লগতে আমাৰ স্কিনটো প্ৰটেক্ট কৰে ডেমেজ হোৱাৰ পৰা ইউজ কৰা একদম ইজি নৰমেলি আপোনালোকে যেনেকৈ ইউজ কৰে তেনেকৈ ধুনীয়াকৈ এনেকৈ হাতত অলপমান লৈ ল'ব একদম ক্ৰিমি ফৰ্মত আছে চক এতিয়া মই আপোনালোকক ফেচটো ধুই দেখাইছোঁ একদম ধুনীয়া স্মেলটো এতিয়া মই ধুই লৈছোঁ ৰ'ব মই মুখখন ধুনীয়াকৈ ধুই আহিলোঁ ধোৱাৰ লগে লগে স্কিনটো কেনেকৈ গ্ল' কৰিছে একদম ক্ৰিমি ফৰ্মত হয় স্পেচিয়েলি ড্ৰাই স্কিনৰ মানুহৰ কাৰণে আৰু বেছি ভাল কোকোনাট অইল যিহেতু আছে ইয়াত একদম ড্ৰাই ড্ৰাই যিটো ফিল ক্ৰেকি ফিল তেনেকুৱা একো ফিল নহয় একদম ছফ্ট হৈ গৈছে স্কিনটো এতিয়া মই মামা আৰ্থৰ হানি মালাই অইল ফ্ৰী ফেচ ময়শ্চাৰাইজাৰ ইউজ কৰিম এইটো মামা আৰ্থ এটা ইণ্ডিয়ান ব্ৰেণ্ড হয় মামা আৰ্থৰ হানি মালাই অইল ফ্ৰী ফেচ ময়শ্চাৰাইজাৰ অল স্কিন টাইপছৰ কাৰণে হয় তো আপোনালোকে সকলোৱে ইউজ কৰিব পাৰিব এণ্ড স্পেচিয়েলি অইলি এণ্ড একনি প্ৰন স্কিনৰ কাৰণে যিহেতু ইয়াত অইল ফ্ৰী হয় ইয়াত আপোনাৰ হানি এণ্ড মালাই আছে তাৰ উপৰিও এল'ভেৰা এণ্ড গ্লিচাৰিনো আছে আৰু আপোনালোকে গম পায় হানি আমাৰ স্কিনটো নাৰিছ কৰাত কিমান সহায় কৰে স্কিন গ্ল' কৰাত সহায় কৰে আৰু লগতে ইয়াত যিটো মালাই আছে মালাই আমাৰ স্কিনটো ডিপ গ্ল' কৰাত সহায় কৰে ইয়াত থকা এল'ভেৰাই আমাৰ স্কিনটো হাইড্ৰেটিং কৰি ৰাখিব এল'ভেৰাই এনেও বহুত বেনিফিটছ আছে আপোনালোকে সকলোৱে জানে আৰু লগতে ইয়াত গ্লিচাৰিন আছে যিয়ে আমাৰ স্কিনটো ছফ্ট এণ্ড স্মুথ কৰাত সহায় কৰিব একদম উজু হয় এনেকৈ অলপমান আপোনালোকে লৈ ল'ব চব একদম নন ষ্টিকি ফৰ্মুলাত আছে মই কৈছোঁ স্পেচিয়েলি আপোনাৰ যাৰ যাৰ একনি প্ৰন স্কিন আৰু একদম অইলি তেওঁলোকৰ কাৰণে বেছি ভাল হ'ব আৰু ধুনীয়া স্মেল এয়া চব লগাই দিয়াৰ লগে লগে স্কিনটোৱে এবজৰ্ভ কৰি ল'লে একদম নন ষ্টিকি হয় একদম আপোনালোকে প্ৰব্লেম নাপায় স্কিনে এবজৰ্ভ কৰি লৈছে ধুনীয়াকৈ আৰু ধুনীয়া স্মেলো আছে আৰু আপোনালোকে লগাই দিয়াৰ লগে লগে স্কিনটো একদম ছফ্ট ছফ্ট ফ্লাফি ফ্লাফি ফিল হৈ গৈছে ফেচ ৱাশ্ব আপোনালোকে এমেজন নাইকা ফ্লিপকাৰ্ট পাৰ্পলত পোৱাৰ উপৰিও মামা আৰ্থৰ অফিচিয়েল ৱেবছাইট আৰু এপতো পাব লগতে মামা আৰ্থৰ প্ৰডাক্ট এতিয়া অফলাইন ষ্ট'ৰতো এভেইলেবল আছে চ' হাৰি আপ গাইজ সোনকালে কিনক আৰু আপোনালোকে তলত দিয়া যিটো কুপন কোড সেইটো ইউজ কৰি এক্সট্ৰা 20% অফ পাব আৰু কুপন কোডটোতো লিখি দিছোঁৱেই আৰু চ' হাৰি আপ গাইজ পটাপট কিনক আৰু মইতো ভাল ৰিজাল্ট পাইছোঁ তো আপোনালোকেও ইউজ কৰি চাওক আৰু ভাল ৰিজাল্ট পাওক